নাই আচলতে এইটো আচলতে সংকীৰ্ণ মনোভাৱ থকা ব্যক্তিবিলাকে কয়, আচলতে বিজেপিৰ আকৌ সংকীৰ্ণ মনোভাৱ থকা মানুহবিলাক বেছি হৈ গ'ল, গতিকে তেওঁলোকে সেইবিলাক দেখে তাৰমানে ওপৰত টোপ পেলালে নিজৰ গাত পৰে। এই কথাটো আপোনালোকে জানে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কেনেকৈ মুখ্যমন্ত্ৰী আছে, নলবাৰীৰ পৰা গুৱাহাটীত জালুকবাৰীৰ পৰা খেলি মুখ্যমন্ত্ৰী হৈ থকা নাই। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ইয়াৰ পৰাই মুখ্যমন্ত্ৰী হৈ গ'ল, মাজুলীৰ পৰা ক'ত ঘৰ, চাবুৱাত ঘৰ, আজি মোক মানে চালানী লোকেল বুলি কৈ আমাৰ পীযুষ দাই কৈছে, পীযুষ দাই এবাৰ ৰহাত খেলিছে, এবাৰ এতিয়া আকৌ জাগিৰৰ পৰা খেলি মন্ত্ৰী হৈ আছে, প্ৰভাৱশালী মন্ত্ৰী হৈ আছে, গতিকে পীযুষ দা ক'ত লোকেল আছিল, ক'ত ফাৰ্মৰ আছিল, ক'ত চালানী আছিল। আৰু তেওঁলোকৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুজৰাটৰ ব্যক্তি, বাৰাণসীৰ পৰা প্ৰতিনিধিত্ব কৰি প্ৰধানমন্ত্ৰী হৈ আছে, সেইটোতো ওপৰত থু পেলালে নিজৰ গাত পৰিব। এইটো অলপ নিজে চিকুটি চালে ভাল পায়, এতিয়া সংকীৰ্ণ মনোভাৱ থকাবিলাক এইবিলাক কথা কয়। মই অসমৰ সন্তান হয়, অসমৰ যিকোনো ঠাইত মোৰ কাম কৰাৰ ইচ্ছা আছে, বিশেষকৈ মাজুলীক লৈ, মাজুলীক মোক সুবিধা দিয়াৰ কাৰণে মই বেছি গৌৰৱ কৰিছোঁ, আৰু সেইকাৰণে মাজুলীৰ যিটো আস্থা, মাজুলীৰ যিটো গৰিমা, মাজুলীৰ যিটো সন্মান, সেইটো লৈ মই আগবাঢ়ি যাব বিচাৰিছোঁ। কাৰণ বিজেপিৰ যিটো প্ৰতিনিধি, বিজেপিৰ যিটো প্ৰাৰ্থী, আপোনালোকে জানে তেওঁ মাজুলী কেতিয়াও সুনাম কঢ়িয়াই লৈ ফুৰিব নোৱাৰিব, তেওঁ বদনামহে কৰিব, আৰু বদনাম হৈছে ইতিমধ্যে, আৰু তেওঁ মাজুলীৰ কাৰণে আশীৰ্বাদ কেতিয়াও হ'ব নোৱাৰে, তেওঁ মাজুলীৰ কাৰণে তেওঁ কেতিয়াও আশীৰ্বাদ হ'ব নাই, অভিশাপ হৈ থাকিব। নাই আচলতে এইটো আচলতে সংকীৰ্ণ মনোভাৱ থকা ব্যক্তিবিলাকে কয়, আচলতে বিজেপিৰ আকৌ সংকীৰ্ণ মনোভাৱ থকা মানুহবিলাক বেছি হৈ গ'ল, গতিকে তেওঁলোকে সেইবিলাক দেখে তাৰমানে ওপৰত টোপ পেলালে নিজৰ গাত পৰে। এই কথাটো আপোনালোকে জানে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কেনেকৈ মুখ্যমন্ত্ৰী আছে, নলবাৰীৰ পৰা গুৱাহাটীত জালুকবাৰীৰ পৰা খেলি মুখ্যমন্ত্ৰী হৈ থকা নাই। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ইয়াৰ পৰাই মুখ্যমন্ত্ৰী হৈ গ'ল, মাজুলীৰ পৰা ক'ত ঘৰ, চাবুৱাত ঘৰ, আজি মোক মানে চালানী লোকেল বুলি কৈ আমাৰ পীযুষ দাই কৈছে, পীযুষ দাই এবাৰ ৰহাত খেলিছে, এবাৰ এতিয়া আকৌ জাগিৰৰ পৰা খেলি মন্ত্ৰী হৈ আছে, প্ৰভাৱশালী মন্ত্ৰী হৈ আছে, গতিকে পীযুষ দা ক'ত লোকেল আছিল, ক'ৰ ফাৰ্মৰ আছিল, ক'ত চালানী আছিল। আৰু তেওঁলোকৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুজৰাটৰ ব্যক্তি, বাৰাণসীৰ পৰা প্ৰতিনিধিত্ব কৰি প্ৰধানমন্ত্ৰী হৈ আছে, সেইটোতো ওপৰত থু পেলালে নিজৰ গাত পৰিব। এইটো অলপ নিজে চিকুটি চালে ভাল পায়, এতিয়া সংকীৰ্ণ মনোভাৱ থকাবিলাক এইবিলাক কথা কয়। মই অসমৰ সন্তান হয়, অসমৰ যিকোনো ঠাইত মোৰ কাম কৰাৰ ইচ্ছা আছে, বিশেষকৈ মাজুলীক লৈ, মাজুলীক মোক সুবিধা দিয়াৰ কাৰণে মই বেছি গৌৰৱ কৰিছোঁ, আৰু সেইকাৰণে মাজুলীৰ যিটো আস্থা, মাজুলীৰ যিটো গৰিমা, মাজুলীৰ যিটো সন্মান, সেইটো লৈ মই আগবাঢ়ি যাব বিচাৰিছোঁ। কাৰণ বিজেপিৰ যিটো প্ৰতিনিধি, বিজেপিৰ যিটো প্ৰাৰ্থী, আপোনালোকে জানে তেওঁ মাজুলী কেতিয়াও সুনাম কঢ়িয়াই লৈ ফুৰিব নোৱাৰিব, তেওঁ বদনামহে কৰিব, আৰু বদনাম হৈছে ইতিমধ্যে, আৰু তেওঁ মাজুলীৰ কাৰণে আশীৰ্বাদ কেতিয়াও হ'ব নোৱাৰে, তেওঁ মাজুলীৰ কাৰণে তেওঁ কেতিয়াও আশীৰ্বাদ হ'ব নাই, অভিশাপ হৈ থাকিব।